তো বন্ধুসকল মোক অহাকালি ছাগলী কেইটামান আনি দিব দাদা এজনে। এইটো হ'ল ক্ৰছ ছাগলী আৰু এইটো তাৰ পোৱালি আৰু দুটা আছে। এটা হ'ল বিটেলৰ মেল আৰু এটা হ'ল ক্ৰছ ছাগলী। তো গোটেইখিনি দেখুৱাই আছোঁ বাৰু আপোনালোকক। আৰু যদি কাৰোবাক যদি এটা সৰুপথাৰ বা উৰিয়ামঘাটত ছাগলী লাগে তো আপোনালোকে কণ্টেক্ট কৰিব। মোৰ কালি গাড়ী আহোঁতে আজি যদি আপোনালোকে কমেণ্ট কৰে বা কিবা কৰে একেলগে গাড়ীত আনিব পাৰিম আৰু গাড়ী ভাড়াটো বহুত কম হৈ যাব মানে আমাৰ। তো সেইকাৰণে আজি ভিডিঅ'টো বনাইছোঁ বন্ধুসকল। এইটো আপোনালোকে নাভাবিব যে মই কিবা এটা কৰিছোঁ বুলি। তো এইটো আছিলে এটা মেলটো মানে মোৰ। এইটো চাওক আপোনালোকে, এইটো মেলটো এইটো লৈছোঁ মানে। আৰু অকণমান চেহেৰাটো বৰ্তমান ইয়াৰ বেয়া হৈ আছে। তো পাছত মানে অকণমান দানা চানা দি পেলাই খুৱাই ভাল কৰিম। তো সেইবোৰ লৈ নাযাওঁ ক'বলৈ। আৰু আপোনালোকে চাওক কোৱালিটিটো কেনেকুৱা হৈছে। আৰু যদি কোনোবা জানে কোৱালিটিটো মোক জনাই দিব কেনেকুৱা কোৱালিটিটো ছাগলীটো আৰু ভাল না বেয়া না কি না। অকণমান চেহেৰাটো ডাউন হৈ আছে বুলি কৈছে দাদাজনে। আৰু ইফালে মই দেখুৱাইছোঁ বাৰু নেক্সট। আৰু এইটো এটা লৈছোঁ। এইটোৰ দাম আপোনালোকক নকওঁ বাৰু এতিয়া, জনাই দিলে বেয়া লাগে অকণমান। তো এইটো ফুল প্ৰেগনেণ্ট আছে বুলি কৈছে দাদাজনে, 3 মাহৰ প্ৰেগনেণ্ট। আৰু অহাকালি এইকেইটা ছাগলী মোৰ তাত আহি পাব আৰু আপোনালোকক ভিডিঅ' বনাই দিম মই ছাগলীকেইটা আনিলে মানে। তো সকলোৱে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু যদি কোনোবা নতুন চেনেলটো ছাবস্ক্ৰাইব বেল আইকন ক্লিক কৰি অল কৰি থ'ব, যাতে আহিব লগা নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাই থাকে। তো কাৰোবাক লাগিলে উৰিয়ামঘাট সৰুপথাৰ তো আপোনালোকে কণ্টেক্ট কৰিব। মই আপোনালোকৰ লগত কণ্টেক্ট কৰিম আৰু কোনটো ছাগলী লাগে কি কথা আপোনালোকক গোটেইখিনি জনাম। ঠিক আছে বন্ধুসকল, আজিলৈ ইমানে। সকলোকে সবাই ধন্যবাদ, থেংক ইউ আৰু সকলোকে বাই বাই। লগ পাইছোঁ নেক্সট ভিডিঅ'ত নতুন এটা ভিডিঅ'ত।